মাই আব্দুল বাতেন অসমীয়া অসমীয়া পৰিষদৰ কেন্দ্ৰীয় উপসভাপতি তথা অৱসৰপ্ৰাপ্ত অধ্যাপক। বুলডোজাৰৰে কাবাইটাৰীৰ মাৰ্কাজুল মাৰিফ কাৰিয়ানা মাদ্ৰাছাখন যেতিয়া বুলডোজাৰেৰে ভাঙি দিছে, ধূলিচাত কৰি দিছে, তেতিয়া অকল অসমৰে নহয় গোটেই ভাৰতবৰ্ষৰ যিকোনো ধৰ্মৰ ধৰ্মভীৰু ধৰ্মপ্ৰাণ ব্যক্তিসকলৰ অন্তৰ ভাঙি দিছে। গতিকে মই ক'ব বিচাৰিছোঁ, ইমান দুখ লাগিছে ভাষাৰে প্ৰকাশ কৰাৰ মানে ৰাস্তা মই বিচাৰি পোৱা নাই। তথাপি যিটো ধৰ্মীয় অনুভূতি, আৱেগ অনুভূতিত যিটো আঘাত আনিছে, তাৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰ বা তেখেত এই আঘাতৰ বাবে দায়ী। মই ক'ব বিচাৰিছোঁ, ভাৰতবৰ্ষৰ সংবিধানৰ আৰ্টিকেল নম্বৰ 29-30 মতে ধৰ্মীয় সংখ্যালঘু মুছলমানসকলে তাৰ ধৰ্মীয় শিক্ষাৰ বাবে প্ৰতিষ্ঠান গঢ়িব পাৰে, বনাব পাৰে। আৰু সেই হিচাপে প্ৰায় 37 ইয়াৰ্ছ 37 বছৰ আগৰ পৰাই এই মাদ্ৰাছাখন প্ৰতিষ্ঠা কৰি ভাৰতৰ সংবিধানে দিয়া প্ৰদত্ত অধিকাৰ মতে ধৰ্মীয় শিক্ষাৰ বাবেই তেওঁলোকে এই প্ৰতিষ্ঠানটো গঢ়ি উঠাইছিল। আৰু ধৰ্মীয় শিক্ষাই তাতে হয়, তাতে এই চিম্পুল শিক্ষা, অজু কেনেকৈ কৰিব লাগে, নামাজ কেনেকৈ পঢ়িব লাগে, সৰুৱে ডাঙৰক কেনেকৈ সন্মান কৰিব লাগে, এই টাইপৰ শিক্ষাই তাতে হৈছিল। আৰু 3 ঘণ্টা সময় বান্ধি দি সেই মাদ্ৰাছাখনৰ পৰা ওলাই যাব লাগে চৰকাৰৰ এনেকুৱা বৰ্বৰ নীতি বুলি মই কৈছোঁ। কাৰণ 3 দিন দিলে তথাপিতো এটা বেলেগ কথা আছিল, বান্ধি সোমাই বান্ধি দি সেই ইয়াৰ পৰা কণ কণ ছাত্ৰ উলিয়াই দি বুলডোজাৰেৰে ডিজাষ্টাৰ মেনেজমেণ্টৰ ডাইৰেকশ্যন কি বোলে, এইটো দুৰ্বল বিল্ডিং হৈছে, যাৰ কাৰণে 12খন জেচিবিৰ 6খন জেচিবি এই বিল্ডিং ভাঙোতে নষ্ট হৈ গৈছে। ইমান মজবুত বিল্ডিংটো, কিন্তু ইয়াতকৈ কিমান বেছি দুৰ্বল হাজাৰো বিল্ডিং পৰি আছে, সেইটো ডিজাষ্টাৰ মেনেজমেণ্টৰ কৰ্তৃপক্ষৰ সিফালে চকু নপৰে, আহি ইয়াতেই পৰিছে। বিল্ডিং ভাঙাৰ কি যুক্তি থাকিব পাৰে? সৰু সৰু ছাত্ৰক নিজৰ শিক্ষাৰ অধিকাৰৰ পৰা উলিয়াই দিয়াৰ কি অধিকাৰ আছে? তো গতিকে মই ক'ব বিচাৰিছোঁ, অসম চৰকাৰ তথা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই ক্ষেত্ৰত ভাৰতৰ সংবিধানক ধূলিচাত কৰি দিছে, ভুল অণ্ডিত কৰিছে, পদধূলিত কৰিছে, বিল্ডিং ভাঙিব নালাগিছিল। তো এই ক্ষেত্ৰত যদি বিল্ডিংটো ভাঙা হৈছে, মই ক'ব বিচাৰিছোঁ, ডিজাষ্টাৰ মেনেজমেণ্টৰ মতে যদি দুৰ্বল বিল্ডিঙেই হয়, ইমান যদি ৰেছপনচিবল চৰকাৰ হয়, কৰ্তৃপক্ষ হয়, তেনেহ'লে এই চৰকাৰ অতি শীঘ্ৰেই তদন্তৰ জৰিয়তে কৰি পেলাই সেই বিল্ডিংটো, শিক্ষাৰ অধিকাৰ যিহেতু আছে তাৰ কাৰণে সেই বিল্ডিং অতি শীঘ্ৰেই ডিজাষ্টাৰ মেনেজমেণ্টৰ ডাইৰেকশ্যন মতে কি ধৰণৰ মজবুত বিল্ডিং হ'ব লাগে, অতি সোনকালে সেই বিল্ডিং বনাই দিব লাগে। আৰু যদি তাত হাবিজুৰ নামৰ কোন সন্ত্ৰাস আছে বা উগ্ৰপন্থী আছে, আৰু তেনেকুৱা যদি আৰু কোনো উগ্ৰপন্থী আছে, উপযুক্ত শাস্তি, দৃষ্টান্তমূলক শাস্তি দিয়াৰ কাৰণে আমি চৰকাৰৰ লগত সহযোগত আছোঁ। কিন্তু চৰকাৰে বিশেষ ধৰ্মীয় সংখ্যালঘু মুছলমানক মানে একপক্ষীয়ভাৱে বুলডোজাৰেৰে আৰু নিৰ্যাতনেৰে যিটো মেৰু বিভাজনৰ ৰাজনীতি কৰিছে, সেই ৰাজনীতি যাতে অতি সোনকালে বন্ধ কৰে, নহ'লে আগন্তুক দিনত ইয়াৰ বাবে যদি অনাকাংক্ষিত পৰিস্থিতি সৃষ্টি হয়, তাৰ কাৰণে চৰকাৰ দায়ী থাকিব লাগিব। আৰু মই এই ক্ষেত্ৰত গোটেই অসমৰ লগতে গোটেই ভাৰতবৰ্ষৰ ধৰ্মভীৰু ধৰ্মপ্ৰাণ যিসকল মানুহ আছে, মানৱপ্ৰেমী, ইনচানিয়ত যিসকলৰ মাজত আছে, মানৱতাবোধ যিসকলৰ মাজত আছে, এই সকলো মানুহক এই ক্ষেত্ৰত এই অন্যায়ৰ বিৰুদ্ধে আগবাঢ়ি আহিবলৈ মই আহ্বান জনাইছোঁ। এৰাবিকত
শব্দ হল জিহাদি বা জিহাদ জিহাদি, কিন্তু ইসলামৰ দৰ্শন মতে এই জিহাদিৰ যিটো অৰ্থ, সেই অৰ্থটো হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া বুজিব লাগে, তাৰ লগতে সকলোৱে বুজিব লাগে। সেইকাৰণে মই কথাটো কৈ আছো, জিহাদ মানে হল সংগ্রাম, আৰু জিহাদি সংগ্রামী হত্যাক বুজাইছে। এতিয়া এই জিহাদৰ যদি এটা বাক্যত মই কব বিচাৰো, তেনেহলে এই জিহাদ, জিহাদ অর্থাৎ ইসলামৰ দৰ্শনত এই জিহাদৰ অর্থ হৈছে যিসমূহ কাৰোকে মানৱ জাতিৰ অকল্যাণ সাধন কৰে, সেইসমূহ কাৰণক নিৰ্মূল কৰিবৰ কাৰণে, আৰু যিসমূহ কাৰণক কাৰণে বা কাৰোকে মানৱ জাতিৰ কল্যাণ সাধন কৰে, সেইসমূহ কাৰণক সুৰক্ষিত কৰা, তাক প্ৰতিষ্ঠা কৰাৰ নামেই হ'ল ইসলামৰ দৰ্শনত জিহাদ। আৰু সেই জিহাদত যিসকলে নিজ আত্মনিয়োগ কৰে তাক জিহাদী বুলি কৈছে। জিহাদক দুইটা ভাগত ভাগ কৰিছে ইসলামত। জিহাদী আকবৰ, সেয়া জিহাদ হ'ল যে নিজৰ জীৱনত নিজৰ ভিতৰত যিসমূহ বেয়া আছে সেই সম্পূৰ্ণ বেয়াক, ৰিপুবিলাক খতম কৰা, নিৰ্মূল কৰাৰ যিটো সংগ্ৰাম নিজৰ ওপৰত কৰা হয়, সেয়া হ'ল জিহাদে আকবৰ। আৰু জিহাদে আজগৰ দুই নম্বৰ জিহাদ ইসলামৰ দৃষ্টিতে এইটো হ'ল মানৱ সমাজত যিমান অন্যায়, যিমান অত্যাচাৰ, যিমান দুৰ্নীতি ভ্ৰষ্টাচাৰী আদি কৰি আছে, অৰ্থাৎ যিবিলাক কাৰণ মানুহৰ অকল্যাণ সাধন কৰে বা যিসমূহ কাৰকে মানুহৰ অকল্যাণ সাধন কৰে, সেই কাৰকসমূহক, সেই কাৰণসমূহক সম্পূৰ্ণৰূপে নিৰ্মূল কৰাৰ যিটো সংগ্ৰাম, সেই সংগ্ৰামৰ নাম হৈছে জিহাদে আজগৰ। এই দুয়োটা মিলি ইসলামৰ দৰ্শনে কৈছে জিহাদ। গতিকে এই জিহাদ মোকো কৰিব লাগে নিয়মতে, আপোনালোকৰ সাংবাদিক হিচাপে আপোনালোককো কৰিব লাগে। আৰু এই জিহাদ অসমৰ মুখ্যমন্ত্ৰী তেখেতেও এই জিহাদত নিজক আত্মনিয়োগ কৰিব লাগে, কাৰণ সেই জিহাদ অবিহনে অসমীয়া জাতিৰ কল্যাণ সাধন কৰা সম্ভৱ নহয়। গতিকে মই অৱশেষত ক'ব বিচাৰিছোঁ, যি নীতিৰে, যি আদৰ্শৰে আমি আগবাঢ়িলে মিলা প্ৰীতিৰে, শান্তি সম্প্ৰীতিৰে, সংঘাতেৰে নহয়, সংঘাতেৰে সমস্যাৰ সমাধান নহয়, সংঘাত কৰিলে সংঘাত বাঢ়িব, বিশৃংখলা বাঢ়িব, আইন শৃংখলা বিনষ্ট হ'ব। গতিকে শ্ৰীমন্ত শংকৰদেৱে যি নীতি আদৰ্শৰে তেখেতে চকুৰি ছটা পৈদক একেলগ কৰি নামঘৰৰ ভেটিৰ পৰা অসমীয়া জাতি নিৰ্মাণ কৰিছিল, সেই আদৰ্শৰে, সেই নীতিৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আগবাঢ়িবলৈ মই আহ্বান কৰিছোঁ। ধন্যবাদ।